সপ্তমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ আগলৈ এই ৰিডিং স্কিলৰ ষ্টৰিটো লৈ আহিছোঁ। মই এই গল্পটো পঢ়িম, তোমালোকেও পঢ়িবা, আৰু ইয়াৰ পৰা মই কিছু কুৱেশ্যন তোমালোকৰ এড পাজলত যেতিয়া ইয়াৰ এইটো মই শ্বেয়াৰ কৰিম, তাত কিছু কুৱেশ্যন থাকিব, সেইবিলাকৰ আনচাৰ তোমালোকে কৰিবা। গতিকে আমি গল্পটি পঢ়োঁ আহা। এই গল্পটিৰ এই বিশেষত্ব হৈছে, এই গল্পটোত যিটো যিখিনি কথা ইয়াত প্ৰকাশ পাইছে, সেইখিনি এই তোমালোকে পঢ়া পাঠটি নোকোৱাৰ পৰিণাম তাৰ লগত সংগতি থকা এটি গল্প পঢ়োঁ আহা। কদমনি গাঁও নিবাসী 35 বছৰীয়া কুলেন চন্দ্ৰ দাসে কৃষি কৰ্ম কৰি জীৱিকা নিৰ্বাহ কৰে। ত' তোমালোকে গম পাইছা কুলেন্দ্ৰ চন্দ্ৰ দাস মানুহজনৰ নাম, তেওঁৰ বয়স 35, গাঁওখনৰ নাম কদমনি। তেওঁ কাল্টিভেশ্যন কৰে, কৃষি কৰ্ম কৰি জীৱিকা নিৰ্বাহ কৰে। সেইদিনা দেওবাৰ তেওঁ পুৱতি নিশা ওচৰৰে বিলত মাছ মাৰিবলৈ গৈছিল। সেইদিন দেওবাৰ, গতিকে তেওঁ ওচৰৰ বিলত মাছ মাৰিবলৈ গৈছিল। মাছ মাৰি থাকোঁতে হঠাতে তেওঁ বিষাক্ত সাপে দংশন কৰিলে। তেতিয়া বিষাক্ত সাপে তেওঁক মাছ মাৰি থাকোঁতে দংশন কৰিলে। তেওঁ লৰালৰিকৈ ঘৰলৈ আহি কথাটো পৰিয়ালক জনালে। তেওঁ তাত নাথাকিল, গুচি আহিল, আহি পেলাই পৰিয়ালৰ মানুহক জনালে। ঘৰত হোৱা ধোৱা লাগিল, ককায়েকে ততাতৈয়াকে ওজাক মাতি আনি জৰা ফুকা আৰম্ভ কৰিলে। ওজা মানে বেজ মাতি আনি জৰা ফুকা আৰম্ভ কৰিলে। পিছে লাহে লাহে ৰোগীৰ অৱস্থা বেয়াৰ ফাললৈ ঢাল খালে। তেতিয়া ৰোগীৰ অৱস্থা সেই জৰা ফুকাত ভাল নহ'ল, তেওঁৰ অৱস্থা বেয়া হ'ল। সৰ্পদংশনৰ বাতৰি গোটেই গাঁৱতে বিয়পি পৰিল। সাপে খুটা কথাটো গোটেই গাঁৱত বিয়পি পৰিল। স্থানীয় প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক অৰ্জুন শৰ্মাই কথাটো শুনি দাসৰ ঘৰলৈ আহিল। তেতিয়া যিটো লোকেল স্কুল, তাৰ শিক্ষক অৰ্জুন শৰ্মা, তেখেতে এই কথাটো শুনি দাসৰ ঘৰলৈ আহিল। তেখেতে লগে লগে 108 সেৱাক মাতি দাসক চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰিল। আজিকালিৰ যি এই সুবিধা, 108 মাতিলে আহি যায়, ৰোগীক তৎক্ষণাত লৈ যায়হি চিকিৎসালয়লৈ। সেই সেৱা তেওঁ ফোন কৰি মাতিলে আৰু তেওঁক চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰিলে। চিকিৎসালয়ত চিকিৎসকৰ আশাসুধীয়া চেষ্টাৰ ফলত দাসৰ স্বাস্থ্য ক্ৰমে ভাললৈ আহিবলৈ ধৰিলে। চিকিৎসালয়ত কি হয়, চিকিৎসকে চেষ্টা কৰে ৰোগীক বচাবৰ কাৰণে, আৰু সেই চেষ্টাৰ বলতেই কুলেন দাস তেওঁ ভাল হ'বলৈ ধৰিলে। আজিৰ যুগতো এনেধৰণে জৰা ফুকা কৰা কাৰ্যৰ বাবে দাসৰ পৰিয়ালক সকলোৱে সমালোচনা কৰিলে। তে এই আজিৰ যুগ বুলি কোৱা কথাটো কিয় কৈছে, কাৰণ আজি বিজ্ঞানৰ যুগ। এই যুগত সেই জৰা ফুকা, এই অন্ধবিশ্বাস, এইবিলাকত বিশ্বাস কৰাৰ বাবে দাসৰ পৰিয়ালটোক সকলোৱে সমালোচনা কৰিলে। তো এইখিনি হৈছে তোমালোকৰ এই কাহিনীটো। ইয়াত তোমালোকে কি কি কথা গম পালা, যে ইয়াত অন্ধবিশ্বাসৰ কথা গম পালা জৰা ফুকাৰ ক্ষেত্ৰত, তাৰপিছত আধুনিকতা বা বিজ্ঞানসন্মত যি চিন্তাধাৰা, সেইটো অৰ্জুন শৰ্মাই তাক দাঙি ধৰিলে। তেওঁ যিটো সেই সময়ত কৰিবলগীয়া কাম, সেয়া অৰ্জুন শৰ্মাই কৰিলে। গতিকে আমাৰ সমাজত কেনেধৰণৰ চিন্তাধাৰাৰ মানুহ থাকে তাৰ বিষয়ে এটি ইয়াতে কথাটো গম পালা, আৰু গাঁওখনৰ পৰিৱেশটোৰ বিষয়েও গম পালা। তাতে বিল আছে, মাছ মাৰিব যায় মানুহে, তাতে খেতি কৰে, তাতে স্কুল আছে। তে গাঁওখন তোমাৰ একেবাৰে পিছপৰা গাঁও নহয়, য'ত স্কুল আদি আছে। গতিকে কি কি কথাবিলাক তোমালোকে এই গল্পটিত গম পালা, তে তাৰ ওপৰত মই তোমালোকক কিছু প্ৰশ্ন সুধিম এড পাজলত। গতিকে তোমালোক তাৰ বাবে তৈয়াৰ থাকিবা। অ'কে, আজি ইমানখিনি। পৰৱৰ্তী প্ৰেজেণ্টেশ্যনত কিছু নতুন কথা লৈ আহিম। সেই মুহূৰ্তলৈ বিদায় মাগিছোঁ। ধন্যবাদ।